হেল্ল' এভৰিওৱান, মই কুন্তলাই আপোনালোক সকলোকে স্বাগতম জনালোঁ মোৰ চেনেল কুন্তলাজ ব্লগলৈ। প্ৰথমতে যিসকল মাতৃ তেখেতসকললৈ আমাৰ চেনেলৰ তৰফৰ পৰা মাতৃ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। প্ৰতিগৰাকী মাতৃ ভালে থাকক, কুশলে থাকক। যিসকল চেলিব্ৰিটিয়ে নিজৰ মাতৃৰ লগতে বিশ্বৰ সকলো মাতৃলৈ মাতৃ দিৱসৰ শুভেচ্ছা কেনেদৰে জ্ঞাপন কৰিছে আপোনালোকৰ লগত এই ভিডিঅ'টোৰ জৰিয়তে শ্বেয়াৰ কৰিলোঁ। কেবিনেট মিনিষ্টাৰ মাননীয় সৰ্বানন্দ সোণোৱালে তেখেতে নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলছত মাতৃৰ সৈতে উঠা ফটো শ্বেয়াৰ কৰি তেখেতে লিখিছে, মোৰ জীৱনৰ আদিগুৰু স্বৰ্গীয়া আইৰ চৰণত সেৱা জনাই সমাজৰ পথ প্ৰদৰ্শক স্বৰূপ মাতৃসকলক মাতৃ দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। অভিনেত্ৰী আৰ্মি বৰুৱাই তেখেতৰ মাতৃৰ সৈতে উঠা ফটো শ্বেয়াৰ কৰি তেওঁ লিখিছে যে, মা কুশলে থাকা, আমাৰ বাবে পোহৰ স্নেহৰ উৎস অনুপম শক্তি হয়। মাতৃ দিৱসৰ শুভক্ষণত প্ৰতিগৰাকী মাতৃলৈ শ্ৰদ্ধা মৰম যাচিলোঁ। প্ৰতিগৰাকী মাতৃ ভালে থাকক। অভিনেত্ৰী প্ৰস্তুতি পৰাশৰে শ্বেয়াৰ কৰিছে বিভিন্ন ফটো। ফটোত দেখি থকা আইৰ মাতৃসকল হৈছে প্ৰমোদ তালুকদাৰ বৃদ্ধাশ্ৰমৰ 40গৰাকী আইৰ মাতৃৰ সৈতে যোৱাকালি গংগা ছবিখন অভিনেত্ৰীগৰাকীয়ে একেলগে গ্ৰেণ্ড চিনেত উপভোগ কৰে। মাতৃ দিৱসৰ প্ৰতিগৰাকী মাতৃকে শ্ৰদ্ধা আৰু স্নেহ জ্ঞাপন কৰিছে। অভিনেত্ৰী সুৰভি দেশে শ্বেয়াৰ কৰিছে মাতৃৰ সৈতে উঠা ফটো। তেওঁ লিখিছে যে, হেপী মাদাৰ্ছ ডে। অভিনেত্ৰী অনন্যা কাশ্যপে শ্বেয়াৰ কৰিছে তেওঁৰ মাতৃৰ সৈতে উঠা ফটো আৰু তেওঁ লিখিছে যে, মা তুমি অনন্যা, হেপী মাদাৰ্ছ ডে মা। অভিনেত্ৰী অংগুস্মিতাই তেখেতে মাতৃৰ সৈতে উঠা ফটো শ্বেয়াৰ কৰি তেখেতে লিখিছে, হেপী মাদাৰ্ছ ডে।